আজি মই আহিছো কটন কলেজৰ ওচৰত নেহেৰু পার্কৰ ওচৰত আহিছো আৰু ইয়াতে গুটে গুৱাহাটী বেষ্ট ষ্ট্ৰীট ফুড পাই তো আহক চাই লওক মোৰ লগত ষ্ট্ৰীট ফুডবোৰ এতিয়া ইভিনিং হৈছে কাৰণে হৰু হৰুকৈ ষ্টলবোৰ খুলিছে আৰু অকণমান পিছত গোটেইবোৰ খুলিব আপোনালোকে ইয়াতে আহিলে চব ধৰণৰ ষ্ট্ৰীট ফুড পাব আৰু ইভিনিং হ'লে বহুত বেছি মানুহৰ ভিৰ হৈ যায় আৰু এই চাপছোঁ এইটো চিকেন বিৰিয়ানি অনলি 60 ৰুপিজ ফুল প্লেট দিব অনলি 60 ৰুপিজ পেৰি অৰ্ডাৰ দিছোঁ অনলি 20 ৰুপিজ ঠান্ডা ঠান্ডা খোৱাৰ মজাই বেলেগ বহুত ঠান্ডা হয় কিন্তু বহুত ভালো লাগিছে মেনু ইয়াতে চব আন্ডাৰ 100 ৰুপিজত আপোনালোকে ফুল প্লেট পাব আৰু পেট ভৰাই খাব পাৰিব চাওকচোন ইমান কম দামত পায় আৰু এইটো হৈছে পেন ফ্ৰাই ম'ম' যোনটো মোৰ লাকত নাছিলে চব ফিনিছ হৈ গ'ল জাষ্ট লাষ্ট 3 পিচ আছিলে মানে 3 প্লেট আছিলে বাট বেলেগৰ হয় এতিয়া মই যোনটো চাওমিন অৰ্ডাৰ দিছোঁ সেইটো বনাই আছে Szechuan chicken chow mein only 70 rupees iman je colorful lagise dekhibo green capsicum onion everything junk food yes I know junk food is not healthy but once in a week apnaloke to khabo pare moi to khai diu de ওয়ান্স ইন আ উইক খাও বাট গোটেই উইক টু কন্ট্রোল করো বাট ওয়ান্স ইন আ উইক খাই দিও জাঙ্ক ফুড ইজ নট হেলদি বাট আই লাভ জাঙ্ক ফুড রিয়েলি খাও খাও লাগি আছে দেই দেখিব যে ইমান ধুনীয়া হৈছে বহুত বেছি টেষ্টি
বেছি ভাল লাগিছে আৰু প্ৰাইচ অনলি 70 ৰুপিজ ইমান কম দামত ইমানবোৰ দিছে আপোনালোকে ইয়াতে আহিব মই নম্বৰটো যোনটো দিছোঁ আপোনালোকে আগতীয়াকৈ ফোন কৰিব পাৰে আৰু ইয়াতে এইটো মাষ্ট ট্ৰাই মানে খাবই বহুত বেছি ভাল লাগিছে 70 ৰুপিজত বহুতবোৰ চাওমিন দিছে মোৰ দুদিনৰ খানা হয় চ' 70 ৰুপিজত বহুত পেট ভৰাই আৰু এওঁ হ'ল অনাৰৰ মাম্মা আজি নমস্কাৰ এটা দি দিয়ক মই য'ত চাওমিন খালোঁ তেওঁ এইটো মাম্মা হয় মাক হয় তো তেওঁকো লগ পাই বহুত ভাল লাগিলে আৰু আপোনালোকে এইখন ষ্টলত আহিব আপোনালোকে এইখন ষ্টলত আহিব বহুত বেছি ভাল লাগিছে খাই মাত্ৰ বহুত টেষ্টিও হয় খানা আৰু এতিয়া খাওঁ চাগে পানীপুৰি ইমান জমনি হৈছে ফানি মই চাওমিন খালোঁ আৰু পেকিং কৰিলোঁ এভৰিথিং কৰিলোঁ বাট পইচা দিব পাহৰি গ'লোঁ আকৌ গৈছোঁ আৰু পে'মেণ্ট কৰিবৰ কাৰণে গৈছিলোঁ তেওঁলোকে কৈছে কি চেঞ্জ নাই পিছত দিলেও হ'ব নিদিলেও হ'ব বাট মই দিম এনেকুৱা কৰাটো ভাল নহয় তো আহক এতিয়া আমি টেষ্ট কৰোঁ পানীপুৰি গোল গপ্পে ফুচকা অ' মাই গড কিমান যে নাম আছে এই ৰেচিপিটোৰ কিন্তু খাইটো বহুত বেছি ভাল লাগে আপোনালোকে পানীপুৰি কওক গোল গপ্পে কওক ফুচকা কওক হোৱাট এভাৰ ইটছ মাই ফেভৰেট মাউথ ৱাটাৰিং ৰিয়েলি কিন্তু কিমান খাব পাৰোঁ ঠিক নাই কাৰণ আজি যিহেতু মই বহুত কিবা কিবি খাই আছোঁ ভাইয়া মুঝে ভি দে দো মেৰা নম্বৰ কব আয়েগা Yes. Wow, 10 rupees or 5 fuchka di ase aru moi pai gisu extra fuchka because my blog banai asu blog banuar benefit free fuchka. Aru etia loi long dosa. Jehetu prince ghorot ase to moi prince or karone to kiba to loi jabo lagibo aru ki dosa khai bahut bhal pai. To moi etu masala dosa loi asu packing kori lom. আৰু এইটোৰ প্ৰাইচ হৈছে অনলি 50 rupees 50 rupees ইমান কম দামত ইমান ধুনীয়া ডোচা প্ৰিন্সে বহুত বেছি ভাল পাব বিকজ ওৱান অফ হিজ ফেভৰেট ডোচা মই লৈ গৈ আছোঁ প্ৰিন্স আই এম মিছিং ইউ তো এতিয়া লৈ ল'ম প্ৰিন্সৰ কাৰণে গিফ্ট কাৰণ প্ৰিন্স আছে ঘৰত আৰু মই ঘৰ যোৱাৰ লগে লগে সি ক'ব যে মোক কিবা লাগে আই ৱান্ট গিফ্ট চ' এই স্পাইডাৰমেনটোকে লৈ লওঁ এইটোৰ দাম হৈছে 40 rupees অকণমান বাৰ্গেনিং কৰিলে কমালে হয় বাট মই 40 rupees দি দিছোঁ বিকজ ইহঁতে বহুত বেছি কষ্ট কৰে দিনটো তো অলপমান তেওঁলোকৰ ঘৰখন চলক তো 40 rupees দি দিছোঁ স্পাইডাৰমেন ফৰ প্ৰিন্স মই আজি আপোনালোকক দেখুৱালোঁ গুৱাহাটী ষ্ট্ৰীট ফুড মই যিমানবোৰ খাইছোঁ নাভাবিব যে মই ইমানবোৰ খাইছোঁ একচুৱেলি মই অলপ অলপ টেষ্ট কৰি ফিডবেকটো দিছোঁ আৰু বাকীবোৰ মই পেকিং কৰি লৈছোঁ ডিকিত এতিয়া ঘৰত যায় মোৰ হাজবেণ্ড আৰু ইনলছক দিম খাবলৈ এতিয়া জাষ্ট মই ফিডবেকটো ল'বৰ কাৰণে হেৰি কৰিছোঁ এতিয়া যাওঁ ঘৰত তো যদি মোৰ চেনেলটো ভাল লাগিছে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব প্লিজ এনেকুৱা ধৰণৰ ভিডিঅ' চাবৰ কাৰণে বেল আইকনটো বজাই থৈ দিব চ' বাই স্ক্ৰীণত দিয়া ভিডিঅ' কেইটাও চাই ল'ব এনেকুৱা ধৰণৰ ভিডিঅ' চাবৰ কাৰণে বেল আইকন আৰু ছাবস্ক্ৰাইব কৰি থৈ দিব প্লিজ আজিলৈ আহিছোঁ বাই